মুকুটার খেতিৰে স্বাবলম্বী হোৱা ৰুলেন হাজৰিকাৰ আন এক সফলতা। বটদ্ৰবা থানত ফাল্গু উৎসৱ মেলাত নিজৰ উৎপাদিত সামগ্ৰীৰ বিপণী মুকলি। আজি আমি দেখুৱাব বিচাৰিছোঁ এজন নিবনুৱা যুৱকৰ সফলতাৰ ছবি। মনত প্ৰবল ইচ্ছা আৰু একাগ্ৰতা থাকিলে জীৱনৰ বাটত যে কোনো বাধাই হেঙাৰ হ'ব নোৱাৰে তাৰে বাস্তৱ সাক্ষী নগাঁও জিলাৰ বেচামাৰীৰ ৰুলেন হাজৰিকা। তেওঁ বিজ্ঞানৰ স্নাতক হোৱাৰ পিছতো চৰকাৰী চাকৰিৰ আশাত বহি নাথাকি নিজে কিবা উৎপাদনৰ বাবে চেষ্টা অব্যাহত ৰাখে। পৰৱৰ্তী পৰ্যায়ত ইউটিউবৰ জৰিয়তে বহিৰাষ্ট্ৰত মুকুতাৰ খেতিৰ বিষয়ে গম পাই বাংলাদেশত গৈ প্ৰশিক্ষণ লৈ উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত অসমত প্ৰথম বিজ্ঞানসন্মতভাৱে কাণখোলা সামুকেৰে মুকুতাৰ খেতিৰ আৰম্ভ কৰে। সংবাদ মাধ্যমৰ যোগে এই বাতৰি লাভ কৰাৰ পিছত মেইন বিভাগৰ ঊৰ্ধতম কৰ্তৃপক্ষই ৰুলেন হাজৰিকালৈ ষ্টেট বেংকৰ জৰিয়তে সহায়ৰ হাত আগবঢ়ায়। এইবাৰ হাজৰিকাই নিজৰ পুখুৰীত উৎপাদন কৰা মুকুতাৰে বিভিন্ন আ অলংকাৰ প্ৰস্তুত কৰি আজি নগাঁও জিলা মীন বিষয়া ৰমেন্দ্ৰ চন্দ্ৰ বৰ্মন আৰু মধ্য অসমৰ ভাৰতীয় ষ্টেট বেংকৰ মুখ্য প্ৰবন্ধক ৰঞ্জিত দত্তৰ উপস্থিতিত গ্ৰাহকলৈ মুকলি কৰি দিয়ে। ৰুলেন হাজৰিকাৰ এনে সাফল্যত আজি সকলোৱে শলাগিছে। আমিও বিচাৰিম হেজাৰজন নিবনুৱাৰ আদৰ্শ হৈ পৰক ৰুলেন হাজৰিকা। আমাৰ পৰা থাকিল অলেখ শুভেচ্ছা। ইতিমধ্যে আমি বহুতখিনি হেল্প কৰিছোঁ। আমি যে নগাঁও জিলাত আমি ফিচাৰী মীন পালনৰ বাবে আমি বহুতখিনি অলপ দিনৰ আগতে আমি প্ৰায় 400 খেতিয়কক আমি সহায় কৰিছোঁ ষ্টেট বেংকৰ জৰিয়তে, য'ত আমাৰ চিফ জেনেৰেল মেনেজাৰ ভাৰত ষ্টেট বেংকৰ তেখেত নিজে আহি উপস্থিত আছিলে। আমাৰ নগাঁও জিলাৰ DC মহোদয়া ডাঙৰীয়াও তেখেত আছিলে। তেওঁলোকৰ সন্মুখতে আমি 400 মীন বিষয়া মীন খেতিয়কক আমি KCC প্ৰদান কৰিছোঁ। আৰু এনেদৰেই আমি ৰুলেন হাজৰিকাৰ নিচিনা উদ্যমী যুৱকক আমি ডেফিনেটলি আমি সহায় কৰিবলৈ আগবাঢ়ি আহিম জনাইছোঁ। আৰু এটা মহৎ উদ্দেশ্য ৰাখি আমি দুজন শ্ৰী ৰঞ্জিত কুমাৰ দত্ত, ৰিজনেল মেনেজাৰ ষ্টেট বেংক অৱ ইণ্ডিয়া, যিয়ে এই গোটেই প্ৰজেক্টটো ফাইনেন্স কৰিছে, আমি দুইজনে আহিছোঁ। আচলতে ৰুলেন হাজৰিকা এজন অতি উদ্যমী ইয়ং জেনেৰেশ্যনৰ কষ্ট কৰা ল'ৰা, আৰু তেখেতে নিজৰ জৰিয়তে নিজে কষ্ট কৰি এই বস্তুটো অলপ অলপকৈ উঠা মানে চেষ্টা কৰি আছিলে। ইন দি মিন টাইম যোৱা বছৰ মই তেওঁক লগ কৰিলোঁ। তেওঁ আহি মোৰ ওচৰত গ'ল যে ছাৰ এনেকৈ কিবা কৰিব পাৰি নেকি। মই এদিন আহি দেখিলোঁ এইটো যথেষ্ট ইনোভেটিভলি তেওঁ কাম কৰি আছে, পাৰ্লৰ কালচাৰ যাক মুকুতাৰ খেতি কৰি আছে। আৰু সেইটো উদ্দেশ্য ৰাখিয়ে মই আমাৰ ওপৰ মহলতো এই কথাটো জনালোঁ। আৰু তেতিয়া আমাৰ মাননীয় কমিশ্যনাৰ মহোদয়, কমিশ্যনাৰ ছেক্ৰেটাৰী মহোদয় শ্ৰী ৰাকেশ কুমাৰ ছাৰ, আৰু প্ৰিন্সিপাল ছেক্ৰেটাৰী টু অনাৰেবল চিফ মিনিষ্টাৰ শ্ৰী সঞ্জয় লোহিয়া ছাৰ, আৰু তেতিয়াৰ ডেপুটি কমিশ্যনাৰ যাদৱ শইকীয়া ছাৰো ইয়াত আহিলে, তেওঁ তাত আহিলে চকুৰে চোৱাৰ কাৰণে, আৰু তেওঁলোকে যথেষ্ট সন্তোষিত হ'ল। আমি যিহেতু এইটো একেবাৰে নতুন এটা আঁচনি বুলিয়েই ক'ব পাৰি, আমাৰ হাতত তেনেকুৱা স্কীম নাছিলে। গতিকে এদিন তেওঁ গৈ মোক ক'লে ছাৰ মোক যিকোনো উপায় কিবা এটা হেল্প কৰি দিয়ক যাতে মই ডাঙৰকৈ কৰিব পাৰোঁ। মই তেতিয়া লগে লগে তেওঁৰ খাৰাক মই আমাৰ RK দত্ত মহোদয়ক ফোন কৰিলোঁ। ফোন কৰি তেখেতেও ক'লে ঠিক এনেকুৱা ভাল প্ৰগ্ৰেম এটা আমি কৰিম, আৰু খুব কম দিনৰ ভিতৰতে 3 দিনৰ ভিতৰত তেওঁক আমাৰ প্ৰজেক্টৰ ফালৰ প্ৰজেক্টটো চেংচন কৰিছে। আৰু এতিয়া মই আশা ৰাখিছোঁ এই প্ৰজেক্টৰ জৰিয়তে তেওঁ অসমত যিহেতু এই খেতিৰ তেওঁ এই প্ৰথম বুলি আমি ক'ব পাৰোঁ, আৰু যথেষ্ট আন্তৰিকতাৰে কৰি আছে, তেওঁ যথেষ্ট ট্ৰেইনিঙো লৈছে, এইখিনিৰ জৰিয়তে তেওঁ অদূৰ ভৱিষ্যতে আৰু বহুত আগুৱাই যাওক, আগুৱাই যায় যাতে তেওঁলোকে তেওঁ এই গোটেই অসমৰ লগতে ইণ্টাৰনেশ্যনেল লেভেলতো আগবাঢ়ি যাব পাৰে। তাৰ কাৰণে আমাৰ সদায় তেওঁক হেল্পিং এটিটিউডটো থাকিব, আৰু আমি হেল্প কৰিম যেনেকৈ পাৰোঁ, যেনেকৈ এইটো কৰিছোঁ। আৰু আমি অত্যন্ত গৌৰৱান্বিত যে ষ্টেট বেংকৰ মেনেজাৰ চাহাবে যিটো খুব প্ৰম্পলি লৈছে, তাৰ কাৰণে ষ্টেট বেংক কৰ্তৃপক্ষক আমাৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ মীন বিভাগৰ ফালৰ পৰা। আৰু আশা ৰাখিছোঁ তেনেকুৱা প্ৰগ্ৰেমবিলাকত তেখেতসকলে আগবাঢ়ি আহিব, আৰু সেইকাৰণে মই আমাৰ দত্ত মহোদয়ক দুআষাৰ কোৱাৰ কাৰণে মই আহ্বান জনাইছোঁ এই সংক্ৰান্তত। ঢিঙৰ পৰা সাইফুল ইছলামৰ ৰিপৰ্ট, দৈনিক টাইম।